Hello guys, welcome back to my channel Amader Kitchen. আজি মই আপোনালোকৰ কাৰণে আৰু এটা ব্ৰেন্ড নিউ ৰেচিপি লৈ হাজিৰ হৈছো। আজিৰ ৰেচিপিটো যিসকল মানুহ হেলথ কনসিয়াস তেওঁলোকৰ কাৰণে বহুত ভাল আৰু যিসকলে জাংক ফুড খাই ভাল পায় তেওঁলোকৰ কাৰণে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট। মই আজি বনাব গৈ আছো বেক সিঙ্গাৰা। আহক তেন্তে আমি ৰেচিপিটো ষ্টাৰ্ট কৰো। মই ময়দাৰ হলনি লৈছো আটা। সবৰ প্ৰথমতে মই এতিয়া আটাটো হানি লওঁ। মই ইয়াত আটা লৈছো আধা কেজি আটাত মই 2 চামুচ নিমখ দি দিম আৰু এতিয়া দি আছো 2 চামুচ ৰিফাইন্ড অইল। এটো ইষ্ট হয়, ইষ্টক মই চেনি আৰু কুকুমিয়া গৰম পানীৰে মিক্স কৰি পেলাই 15 মিনিটৰ কাৰণে এনেকৈ এৰি দিছিলো। ইষ্ট মই দিছো 4 চামুচ। এতিয়া মই এইখিনি আগতে ভালকে মিহলাই লম। এনেকৈ এটা আমি ডো ৰেডি কৰি লম আৰু এতিয়া এই ডোটো মই 15 মিনিটৰ কাৰণে ৰেষ্টত থম। তাৰ আগতে মই ইয়াত অলপ ৰিফাইন অইল ব্ৰাশ কৰি 15 মিনিটৰ কাৰণে এনেকৈ ঢাকি থম। ষ্টাফিঙৰ কাৰণে মই সবৰ প্ৰথমতে এটা ফ্ৰাইং পেন লৈছো। ফ্ৰাইং পেনটো অলপ গৰম হ'বলৈ দি তাতে মই দি আছো ৰিফাইন্ড অইল 2 চামুচ। তেলটো গৰম হৈ আহোতে মই ইয়াত দি আছো জিৰা। ইয়াত মই লৈ আছো ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, হালধিৰ গুড়ি, নিমখ আৰু ৰেড চিলি পাউডাৰ। গুটেখিনি মই 1 চামুচ পৰিমাণৰ লৈছো। তেলত দি এতিয়া লাহেকে ভাজি লওঁ। তাৰ পিছত মই ইয়াত এড কৰিম সিজাই থোৱা বুটৰ দালি হাফ কাপ আৰু 2টা কেঁচা জলকীয়া চপ কৰা। এড কৰি আছো বাদাম। এতিয়া মই ইয়াত এড কৰি আছো 4টা বইল আলু। মই আলুখিনি বইল কৰি এনেকৈ স্মেশ কৰি লৈছো। ভালকে ভাজিব নালাগে, জাস্ট সতে কৰি লওঁ। মই এড কৰি আছো আমচুৰ পাউডাৰ 1 চামুচ। আমচুৰৰ হলনি আপোনালোকে ইয়াত যিকোনো টেষ্ট মেকাৰ এড কৰিব পাৰিব। মই ষ্টাফিংটো মিডিয়াম ফ্লেমত কৰিছো, বেছি সময় নালাগে। গুটেখিনি বস্তু বইল আছে আৰু মই বাদামখিনিও ৰোষ্ট কৰি লৈছিলো। মোৰ ষ্টাফিং ৰেডি হৈ গ'ল। সমোসাখিনি ৰেডি কৰাৰ আগত মই এতিয়া অভেনটো প্ৰিহিট কৰি ল'ম। মই প্ৰিহিট কৰি আছো 180 ডিগ্ৰী। আফটাৰ 15 মিনিটছ ডোটো অলপ ডাঙৰ হৈ গৈছে, যিটো কোৱান্টিটিত থৈছিলো তেনেকুৱা নাই, অলপ ডাঙৰ হৈছে। এতিয়া আমি আকৌ এবাৰ হানি ল'ম, জাষ্ট হালকা হাতেৰে এনেকৈ। সবৰ প্ৰথমতে আটা ৰুটিৰ কাৰণে যেনেকৈ আমি হাতত লওঁ ঠিক তেনেকৈ লৈ পেলাই বেলি ল'ম। মই এইটো এটা ৰুটিৰ আকাৰত বেলি ল'ম। এটা ৰুটিৰ শেপত মই এইটো বেলি ল'লোঁ আৰু পাতলটো কিন্তু মই সিমানেই থৈছোঁ, আমি যেনেকৈ ৰুটি পাতলকৈ বেলোঁ ঠিক তেনেকৈ। তাৰপিছত মই এইটো মাজতে হাফ কৰি ল'ম। এনেকৈ আপোনালোকে থ'ব। এই ষ্টেপটো আপোনালোকে মিছ নকৰিব। জাষ্ট এনেকৈ পানীটো অলপ লগাই ল'ব। তাৰ ওপৰত আৰু এটা কোণ এনেকৈ আনি ইয়াত লগাই দিব। একদম ট্ৰাইংগেল শেপৰ হ'ব, 3 কোণীয়া। আৰু অলপ হেঁচি দিব লাহে লাহে আৰু হাতত এনেকৈ লৈ ল'ব। এতিয়া আমি ইয়াৰ ভিতৰত মোৰ ষ্টাফিং যিটো মই বনাই থৈছিলোঁ সেই ষ্টাফিং মই অলপ ইয়াৰ ভিতৰত দিম। এই বস্তুটো আপুনি এনেকৈ ফোল্ড কৰি দিব পিছফালৰ পৰা। ইয়াত লাহেকৈ অলপ পানী লগাব। এই বস্তুটো ইয়াত এনেকৈ মিলাই পেলাই জাষ্ট এনেকৈ হেঁচি দিলেই আমাৰ প্ৰথম সিঙ্গাৰা ৰেডি। আমাৰ সমোসা ৰেডি। এতিয়া আমি অভেনত দিম। অভেনত দিয়াৰ আগত মই এনেকুৱা এটা মাইক্ৰৱেভ প্ৰুফ পাত্ৰত দি পেলাই তলত অলপ ব্ৰাছ কৰি লৈছোঁ তেল। তাৰ ওপৰত মই একদম শুকান এনেকুৱা দি দিছোঁ। অভেনত দিয়াৰ আগত মই এনেকৈ অইল অলপ ব্ৰাছ কৰি দিম, একদম অলপ। আমি যদি এতিয়া এইবোৰ ভাজিবলৈ যাওঁ তেতিয়া পূৰা ডিপ ফ্ৰাই কৰিব লাগিছিলে, একদম বহুত তেলত আমি ফ্ৰাই কৰিব লাগিছিলে, নহয় জানো? এতিয়া চোৱা কিমান অলপ তেলতে আমাৰ আজি এই ইভিনিং স্নেকটো ৰেডি হৈ যাব। গুটেখিনি সমোসাত মোৰ অইল ব্ৰাছ কৰা হৈ গ'ল। এতিয়া আমি অভেনত দিম। বলক আমি এতিয়া সেটিংসটো চাই লওঁ। প্ৰিহিট হোৱা অভেনত
মই এতিয়া কনভেকশ্যন মোডত 180 ডিগ্ৰীত 10 মিনিটছৰ কাৰণে দিম আৰু তাৰপিছত 10 মিনিট কমপ্লিট হোৱাৰ পিছত মই আকৌ 5 মিনিটৰ কাৰণে দিম যিসকলৰ কনভেকশ্যন মোড অথবা এনেকুৱা অভেনৰ ফাংচনখিনি সেম নহয় তেওঁলোকে বেক যিটো মানে মোড থাকে সেইটো মোডত দিলে হৈ যাব এতিয়া এটো মই 10 মিনিটছৰ কাৰণে এনেকৈ এৰি দিম তেতিয়ালৈকে আপোনালোকে ক'তো নাযাব আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এতিয়ালৈকে যদি সাবস্ক্ৰাইব নাই কৰা আৰু ফেচবুকৰ পৰা যদি আপোনালোকে চাই আছে ফলো কৰিব মোৰ চেনেলটো আমাৰ বেক সামোসা পুৰা ৰেডি এটো চাই লওক ওভেনৰ পৰা ওলোৱাৰ পিছত আমাৰ সামোসাখিনি এনেকুৱা গোল্ডেন ব্ৰাউন হৈছিল জাস্ট লাইট গোল্ডেন কালাৰ যেতিয়া হৈছে মই তেতিয়া নমাই আনিছো মই অয়েল ব্ৰাশ কৰিছো মই হেতু আপোনালোকক দেখুৱা নাই অয়েল ব্ৰাশ কৰি থাকিব নহলে ফাটি যোৱাৰ ভয় থাকে এইটো আমি সাৰ্ভ কৰিছো ৰেড চাটনিৰ লগত আশা কৰিছো আজিৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ লাইক শেয়াৰ আৰু কমেন্ট নিশ্চয় কৰিব আৰু আপুনি যদি আমাদের কিচেনৰ নতুন আলহী তেন্তে প্লিজ মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰি দিব আমি আকৌ নেক্সট ভিডিওত লগ পাম তেতিয়ালৈকে বাই